সঁচাকে ধৰ্মৰ কথা ভাবো, ধৰ্মৰ কথা গৌৰৱ কৰো, তো মই ভাবো যে ধৰ্মৰ মতে আমি সকলোৱে চলিব লাগে। কাৰণ আমি কিন্তু দেখুৱাই কৰিব নালাগে, দেখুৱাই এইকাৰণে কৰিব নালাগে, চবকে ফাঁকি দিব পাৰি, নিজক কিন্তু ফাঁকি দিব নোৱাৰি। এতিয়া ৰোজা ৰাখে বহুতে, তেনেকুৱা মোৰ লগ আছে, মই অলপ সময় লৈছো, 5 মিনিট সময় লৈছো। তো মই এইকাৰণে কৈছো, আমাৰো বহুত ভকত আছে একদম সাজত পুৰা ধুনীয়া ধুতি চাৰ্ট পিন্ধি আহিব, তো নামত ভকত হলে নহব। আজিও ধৰক ধুনীয়া আপোনালোকে একদম ড্ৰেছ পিন্ধি টুপি চুপি লগাই আহিছে, সাজতে নহব, তাৰমানে ই মনৰে হব লাগিব, ই অন্তৰৰ হব লাগিব, ই একদম সৰ্বশৰীৰ আৰু দেহ মনৰে এগৰাকী ভকত হব লাগিব, মৌলবী হব লাগিব, তেতিয়াহে আল্লাহ বা ভগৱানক পাম, আৰু এগৰাকী সুস্থ মানসিকতাৰ ব্যক্তি হিচাপে আপুনি সমাজত প্ৰতিষ্ঠিত হ'ব পাৰিব। কিন্তু আমি এই সমাজ ব্যৱস্থাত হয়তো আৰু বহু আমি এই কথাবিলাক আলোচ্য বিষয় যে আমি সমাজ ব্যৱস্থাত যান্ত্ৰিক যুগত আমি হয়তো অৰ্থৰ পিছত দৌৰিছোঁ, মোক লাগে হৈ কৰি ফুৰিছোঁ। কিন্তু আমি এই ভালপোৱা মৰম স্নেহ যে একতাৰ বান্ধোন দোল, এই কথাবিলাক ক'ৰবাত হেৰাই যোৱা যেন এক অনুভৱ হয়। কিন্তু আমি মৃত্যুৰ পিছত এটাই সত্য, মৃত্যু কিন্তু মৃত্যুৰ পিছত আমি একো লৈ যাব নোৱাৰোঁ। আমি যিমান টকাই নঘটো, যিমানেই মাটি নঘটো, এটাই সত্য, সেইটো হ'ল মৃত্যু। আৰু আমি জীয়াই থকা দিনকেইটা যদি এখন সুন্দৰ সমাজ গঢ় দিয়াৰ কথা চিন্তা কৰোঁ, প্ৰত্যেকে আত্ম সমালোচনা কৰি যাতে সকলোৱে সুন্দৰভাৱে এখন সমাজ গঢ় দিব পাৰোঁ, তাকে প্ৰভুৰ ওচৰত, আল্লাহৰ ওচৰত, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই, আৰু মই নিজেও মুছলমান ধৰ্মৰ বিষয়ে বহু কথা শিকিছিলোঁ। ইছলামপুৰত মোৰ এগৰাকী শিক্ষাগুৰু আছিল, নূৰ ইছলাম ছাৰ, তেওঁৰ ল'ৰা এইমছত PhD কৰি আছে, মই নিজে চিভিলৰ পৰা হাতত খোলাত লৈ আহিছিলোঁ। তেওঁ গৌৰৱ আমাৰ, মঙলদৈ গৌৰৱ, এইমছত MBBS কৰি PhD কৰি আছে। তো মই নিজেও এই কথাবিলাকৰ ওপৰত, ইয়া আল্লাহ, ইয়া ৰহমান, ইয়া কাদিম, 108টা নাম মই নিজে শিকিছিলোঁ, কিমানে জানে মই ভালকৈ জানো। ইয়াতেও বহি থকা পঢ়া সময়ত মই ৰাব্বি জিদনি ইলমা কৈছিলোঁ, ৰাব্বি জিদনি ইলমা, কেতিয়াবা আপোনালোকে পঢ়াৰ সময়ত ক'লে বোলে মনত থাকে, সেইটোও মই ব্যৱহাৰ কৰিছিলোঁ। তো মই বিশেষ নকওঁ, কিন্তু মই এই কথাটো কওঁ যে ইছলাম ধৰ্মৰ, ইছলামৰ যি অৰ্থ তাক আমি পূৰা কৰিবৰ কাৰণে সকলোৱে একত্ৰিত হৈ প্ৰতিখন ঘৰত নতুন প্ৰজন্মক এক আধ্যাত্মিকতাৰ পৰিৱেশ সৃষ্টি কৰি অন্তৰত নিহিত কৰি এখন সুন্দৰ ঘৰ যদি আমি তৈয়াৰ কৰিব পাৰোঁ, প্ৰতিখন ঘৰ যদি আধ্যাত্মিকতালৈ যদি ৰূপান্তৰ কৰিব পাৰোঁ, আৰু প্ৰতিখন ঘৰ যদি আধ্যাত্মিকতালৈ পৰিৱৰ্তন হয়, এখন সুন্দৰ সমাজ আমি নিশ্চয় গঢ় দিব পাৰিম। এইখিনিকে কৈ ভগৱান আল্লাহৰ ওচৰত সকলোৰে সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰি, আৰু এইখিনি ক'ব দিয়াৰ কাৰণে মোক পৰিচালনা সমিতিক ধন্যবাদ জ্ঞাপন কৰি, সভাপতিক ধন্যবাদ জ্ঞাপন কৰি, সকলোকে আকৌ শুভেচ্ছা জ্ঞাপন কৰি, আৰু এই মহান ব্যক্তিগৰাকী আজি 35 হ'ল যে প্ৰেৰণাৰ প্ৰতীক, এই নমস্য ব্যক্তিক আকৌ মই শ্ৰদ্ধা নিবেদি প্ৰণিপাত জনাই মই মোৰ দুআষাৰ সামৰণি মাৰিছোঁ। ধন্যবাদ।